আজি আৰু নাপাও বাবে কালিয়ে আনি থৈছিলো নহয় মানে বাই আহিব তোৰ বায় তাই আকৌ গাখীৰ দিয়া চাহ একাপ খাই বৰ ভাল পায় তাইক গাখীৰ দিয়া চাহ দিবলৈ আৰু আহি পোৱাৰ পিছতে বোলো লৰাটোকো গাখীৰ পানী অকণ দিবলৈ বুলি এগিলাচ গাখীৰ থৈ দিছো কি সেই অনুকহু ঘৰত গৈ তাই একো খাবলৈ নাপায় নহয় এতিয়া মোৰ ঘৰত আহি মোৰ ভাগৰ খিনিও খাবহি মানে তেনেকৈ কিয় কৈছনো অনু তোৰ বা একেজনী মাৰেই সন্তানী নাপায় নহয় তেনেকৈ ক'ব তাই মোৰ বা আছিল এতিয়া তাইক মই মোৰ বা বুলি নাভাবোঁ তাই নিজৰ পচন্দ মতে ইমান দৰিদ্ৰ ল'ৰা এটালৈ পলাই গৈছে সেইজনীৰ লগত মিতিৰ কৰিলা বুলিয়েই মই সেইজনীক এতিয়া আৰু বা বুলি নাভাবোঁ তাই মোৰ লগত থাকিলে বা তাইক চিনাকি দিবলৈ মোৰ লাজ লাগে আজিকালি সিমান দৰিদ্ৰ মানুহক মোৰ মোৰ লগত লাইন মিলাব মই নিদিওঁ

দৰিদ্ৰ ঘৰলৈ বিয়া হৈ গৈ গাখীৰ নাপায় মই আহিলো মা কত আছে শুনাই নাই ভিতৰলৈকে কি কথা কৈছা তুমি বাবু নিজৰ জীয়ে ঘৰলৈ আহিলে মাকে বেয়া পাব নেকি আৰু আমি ঘৰলৈ আহিলে মাহীয়ে বেয়া নাপায় নহয় মাহীয়ে বহুত বেছি ভাল পায় এনেই মাহীয়ে মুখখনে কিবা কথা কৈ থাকে চিঞৰি আছ যে ভণ্টি ভালে আছ মা কত আছে বাহিৰত কলিং বেলটো দেখা নাছিলে নেকি অ তোৰ নিচিনা দৰিদ্ৰ যেনীয়ে আকৌ কলিং বেল বজাব জানিবও লাগিব নহয় থাকোতে যি শিকিছিলি একে পাহৰিয়ে গলি চাগে তই মা বাথৰুমত আছে সেইবাবে মায়ে মাতিব পৰা নাই ছোৱালীজনী নিজৰ ঘৰলৈ আহিছে কলিং বেল টিবি বাহিৰত ৰৈ থাকিব নেকি আৰু তই অনু তই মোক ইয়াৰ পৰা চিঞৰি আছ যে আলহীৰ দৰে হয় ভিতৰলৈ যাব নোৱাৰ নেকি তই হা মা এই জনী এতিয়া এইখন ঘৰৰ নহয় তাই নিজে যাওঁ বুলিলে একেবাৰে পাকঘৰ পাবগৈ নোৱাৰি নহয় সেইজনী এইখন ঘৰত একো অধিকাৰ নাই তাই সেই দৰিদ্ৰ গিৰিয়েকৰ লগতে থাকক ইয়াত অধিকাৰ আছে বুলি কৈ সকলো তাইক দিয়াৰ চেষ্টা নকৰিবা এনেও তো এইজনী ঘৰলৈ আহিলে মোৰ খঙেই উঠে যাওঁতে মোনা ভৰাই এবেগ মান লৈহে যাব ইয়াৰ পৰা অ বাইদেউ আপুনি দেখুৱাই যোৱা জানো মোক চিঞৰিব নালাগে মই যি কৈছো সঁচা কৈছো নাথাকো নেকি তোক তোকেবাৰে ভিঠাৰীটোৰ এনেও তই ভিঠাৰীৰ পোৱালিহে নাযাবি তই মই সীমাতে আছো মা সঁচা কথা কেইটা ক'লত বেয়া পাই কি লাভ এইবোৰক লৰালৰিকে কিবা কিবা বনাই খুৱাই দি পঠিয়াই দিয়া সেইবোৰ ইয়াত থাকিলে এনেও মোৰ ষ্টেটাছ লৈ যায় মা মই এই বেগটোত অন্য একো অনা নাইকিয়া ঘৰৰে শাক পাচলি কেইটামান আৰু ঘৰুৱা চাউল এসাঁজৰ লগতে গাখীৰ দুই লিটাৰ আনিছো আমাৰ গৰুজনী জগিলে নহয় গাখীৰ আঢ়ৈ লিটাৰমান দিয়ে তাৰে আধা ঘৰত থৈ আহিছোঁ আধা লিটাৰ দুই লিটাৰ ইয়ালৈ লৈ আহিছোঁ মানে জানোৱে জিম কৰি উঠি গাখীৰ খায় বুলি মই জানো নহয় পগাই ফ্ৰিজত থৈ দিলে তাই দুদিন খাব পাৰিব লোৱা মা বেগটো লোৱা এনেই মিছাতে ভাৰ বৈ এইবোৰনো কিয় আনিব লাগে অৱশ্যে ঘৰুৱা খিনি আনিছ মনটো ভালেই লাগিছে কিন্তু তই কষ্ট কৰি ননাহেতেনো হয় আমি চাহ একাপ দিবৰ বাবে গাখীৰ অকণ থবলৈ মোক নিদিলে হব দে আহ ভিতৰলৈ আহ আছে অ মোৰ নাতি শুনাটো ভালে আছানে বাবু আহ আমি ভিতৰলৈ যাওঁ কিয় ভিখাৰীৰ পুতেকৰ গাত লাগিল ইমান আত্মসন্মান দেখুৱাইছে পোৱালি তালৰ পৰা হয় বেছি অহংকাৰ বা নিজৰ আত্মসন্মান ৰক্ষা কৰিব নিবিচাৰিবি সেনেও তই ভিখাৰীৰ পুতেকে ছোৱালীটোৱে নিজৰ আত্মসন্মান ৰক্ষা কৰিব পাৰেনে নোৱাৰে জানো মই আহিছোহে এই মানে ভণ্টিক একো নকবা মা তাই আচলতে সৰুৰ পৰাই একো অভাৱ নোপোৱাকৈ ডাঙৰ হোৱা ছোৱালী যিদৰে মই ডাঙৰ হৈছোঁ সেইদৰে তাইও ডাঙৰ হৈছে এইখন ঘৰত তাই সেই দুখীয়া মানুহক কেনেকৈনো নিজৰ লগত উঠা বহা কৰিবলৈ দিয়ে নকবা সৰু হৈ আছে যেতিয়া এনেকুৱা মই এতিয়া যাওঁ দিয়া মই মানুহজনৰ লগত অহা দেওবাৰে আহিম এয়া কি কথা কৈছ মাজনী তই এনেকৈ যাব নোৱাৰ তোৰ বাবে মই ইমানখিনি ৰান্ধি থৈছো তই সকলোখিনি খাই যাব লাগিব মা মই এতিয়া নাখাওঁ নেকি মানে মই আজি ভাত খাবলৈ পোৱাকৈ আহিম বুলি ভবাই নাছিলো অহাই নাছিলো মই এনেহে আহিছিলো মানে মোৰ বেংকত কাম আছে কামখিনি কৰি মই ঘৰলৈ যাব লাগিব মা সোনকালেই নিজৰ মাকক সন্তানে ফাঁকি দি জিকিব নোৱাৰে অ মাজনী যাহ তই যদি যাব বিচাৰিছ যাহ মই তোক জোৰ কৰি নাৰাখো কিন্তু নোখোৱাকৈ হৃদয়খনে মোহাৰিব বা হাতব নোৱাৰিবি মাহ তুমি মৰমত হেঁপাহত আমাৰ বাবে ৰান্ধিবা আৰু আমি খাই নাযাম সেনেকুৱা হ'ব পাৰে নেকি ব'লা কি ৰান্ধি থৈছা সকলো খাবলৈ দিয়া মনত ৰাখিবি মাজনী তোৰ এই মা আৰু দেউতা জীয়াই থকালৈকে তই এইখন ঘৰত নিজকে লোকৰ মানুহ বুলি কোনোদিন ভাবিব নালাগে নাভাবিবি তোৰ ভনীয়েৰৰ কথাবোৰ এখন গানে শুনি আন এখন গানে উলিয়াই দিবি

আমাৰ এৰেঞ্জ মেৰেজ হব যদিও মই বহুত বেছি হেপি তোমাৰ বহুত টকা আছে ন তোমাৰ বহুত টকা আছে জানো তুমি মোক মানে মোৰ লগত বিয়া হব বিচাৰিছা নে মোৰ টকাখিনি দেখি আৰে এনেকৈ কিয় কৈছা মানুহৰ জীৱনততো টকা বহুত গুৰুত্বপূৰ্ণ ন টকাও লাগিব আৰু আমি মানে মৰম চেনেহো কৰিব লাগিব তোমাৰ প্ৰতি মোৰ বহুত বেছি মৰম আছে কিন্তু টকা নেই ন? নাই তোমাৰ কথাবোৰত মোৰ এনেকুৱা লাগিছে মোৰ টকা খিনি দেখিহে তুমি মোৰ লগত বিয়া বহিব লৈছা। আৰে এনেকুৱা নহয় অ' পল্লৱ, কথাবোৰ মানে মোৰ মুখত যিটো ওলাই আহে যে, মই পেটত যি ভাবো মুখত সেইবোৰেই কৈ দিওঁ আৰু। জানো তুমিতো মোক তোমাৰ বাৰ বিষয়ে একো কোৱা নাইকিয়া।

মই ভাবিছিলোৱে কিন্তু হবলগীয়া যোৱাই বেছিকৈ গৈ থাকিলে বেয়া পাই বুলিহে যোৱা নাছিলো আরে কি যে কথা কৈছা তুমি তুমি আমাৰ হবলগীয়া যোৱাই দুদিন পিছতে তুমি আমাৰ যোৱাই মানে মোৰ হৰু পুত্ৰ হবা মই কিয় তোমাক ঘৰলৈ গলে বেয়া পাম নেকি আপুনি মোৰ হৰু পুত্ৰ বুলি কৈছে কিন্তু মই আপোনাক কথা এটা কও মই বেয়া পাইছো আপোনাক কি কৈছা যোৱাই তুমি মোক কিয় বেয়া পাইছা আপুনি মোৰ মা দেউতাক ফাকি দিব নালাগিছিল তোমাৰ মা দেউতাক মই ফাকি দিলো কি ফাকি দিলো কিয় আপোনালোকৰ ঘৰত কাম কৰা ছোৱালীজনীক আপোনাৰ ডাঙৰ জীয়ে বুলি কয় বুজিছো সঁচা কব লাগিছিল আমাৰ মা দেউতাই গম পাই জানুৰ নিজৰ বায়েক বুলি মাক দেউতাকে কোৱা জনি নিজৰ নহয় ঘৰৰ কাম কৰা মানুহ সিহঁতে বায়েক হিচাপে ভাবে কেনেকুৱা পাব বাৰু আপোনালোকক মিছলীয়া বুলি ভাবিব মই যে মা দেউতাক কেনেকৈ কওঁ তাকে ভাবি আছো তুমি এইবোৰ কি কৈছা

মই মোৰ নিজৰ ছোৱালীজনীক কাম কৰা ছোৱালী বুলি কিয় কম মানুহৰ আগত অনু মোৰ ডাঙৰ ছোৱালী তাৰ পিছতে জোন আচলতে অনু সৰুৰ পৰা মৰমতে ডাঙৰ হৈছিল কি হল আৰু কলেজ পঢ়িবলৈ গৈ এটা দুখীয়া ঘৰৰ ল'ৰাক তাই ভাল পালে ভাল পাই সিহঁতৰ প্ৰেম ইমানেই গভীৰ হ'ল যে ইটোৱে সিটোকেদি থাকিব নোৱাৰা হ'ল সেইদিন তাহাঁতৰ প্ৰেমৰ বিষয়ে আমাৰ ঘৰত গম পোৱা দেউতাকে তাইক বহুত গালি দিলে দুই তিনিদিন তাই ভাত নোখোৱাকৈ ৰুমৰ ভিতৰত সোমাই থাকিল আৰু চাৰি নম্বৰ দিনা তাই কলেজত এটা পৰীক্ষা আছিল পৰীক্ষাটো দিবলৈ আহিছিল দেউতাকেই থৈছিলে সি কলেজত তাৰপিছত কলেজৰ পৰা আৰু তাই উভতি নগ'ল সেই দুখীয়া ঘৰৰ ল'ৰাটোৰ লগতে তাই পলাই কৈখৰ সংসাৰ কৰি আছে হয় মিতিৰ কৰা নাছিলো পিছত দেউতাকে আৰু মই সহ্য কৰিব নোৱাৰি তাইৰ লগত মিতিৰ কৰিলো সেতিয়া তাই আমাৰ ঘৰৰ সৈতে আহ যাহ আছে আৰু তুমি এইবোৰ কি চাকৰি চাকৰি বন কৰা ছোৱালী এইবোৰ কথা কৈ আছা অ তাইৰ মানে অনু বাইদেউ আপোনাৰ নিজৰ ছোৱালী অ

যিজনী বায়েক তাইৰ বাবে বলীয়া হৈ থাকে সেই বায়েকক তাই একেবাৰে দেখিব নোৱাৰে বহুত বেয়া ব্যৱহাৰ কৰে বায়েক ঘৰখনলৈ আহিলে মাক এষাৰো নিদিয়ে বৰঞ্চ বেয়া বেৰিকৈ কথা শুনাই ঠাট্টা মাৰে সুখৰ ভাত খাবলৈ মাকৰ ঘৰলৈ সুখৰ ভাত খাবলৈ নাপায় চকু লৈ বোৱাইহে যাব লাগে মই তোমাক সকলোবোৰ কথা কৈছো তাকে চাই তুমি জানো বিয়া পাতা নে জানো লগত বিয়া ভাঙা সেইটো মই নাজানো কিন্তু মই মোৰ সৰু ছোৱালী জানো ভাল নহয়

আপোনাৰ নিচিনা মহান মানুহ সঁচাকৈয়ে নাই আপুনি নিজৰ জীয়েকৰ বিষয়ে মোক সকলোবোৰ কথা খোলাকৈ কৈ দিছে বৰ সৰল আপুনি আপুনি চিন্তা নকৰিব মা মই তাইক বিয়া নাপাতি আপোনাৰ হানি হবলৈ নিদিওঁ আমাৰ দুদিনমান দেৰি কৰিয়ে দিওঁ তাই যেতিয়ালৈকে শুদ্ধ পথলৈ নাহে যেতিয়ালৈকে তাইৰ মনৰ পৰা এই ধনী দুখীয়াৰ ভেদাভেদবোৰ আঁতৰাব নোৱাৰে তেতিয়ালৈকে মই তাইক বিয়া নাপাতো কথা দিছো আপোনাক ভাল লাগিছে তোমাৰ কথা কেইটা শুনি মই ডাঙৰ জোঁৱাইক মই চাই দিয়া নাছিলোঁ যদিও ডাঙৰ জোঁৱাই মোৰ ডাঙৰ ছোৱালীৰ বাবে উপযুক্ত তাৰ ওচৰত সি টকা পইচা নাথাকিলেও সি বহু মৰমেৰে ৰাখে মোৰ ছোৱালীক আৰু এতিয়া তোমাক তোমাৰ সততাই মোক তোমাৰ প্ৰতি মুগ্ধ কৰিছে মোৰ মোৰ সৰু পুহ হিচাপে তোমাক মই বুকুত খাব দি চুমা খাবহে মন গৈছে তুমি যি ভাবা তুমি ভাবা আৰু তুমি মোৰ মাজনীক মানে জানো যদি শুদ্ধ পথলৈ আনিব পাৰা তেন্তে মই নথৈ আনন্দিত হ'ম

আজি বিয়াৰ অত বছৰ হল মোৰ ঘৰলৈ মোৰ এনেকুৱাকৈ কৈছ যে একেবাৰে বাৰু দে তোৰ মানুহজন মানে ভিনদ আছে নে নাই ভিনদ কামলৈ গল হাজিৰা কৰা মানুহ হাজিৰা কৰিবলৈ গ'ল লৰাটো আছে ৰ তাক স্কুললৈ পঠিয়াইছিলো স্কুলৰ পৰা আহিলে আহি ভাত মুঠি খাইছে ভিতৰলৈকে মোৰ হাজবেণ্ডক ভিতৰত বহুৱাই কিবা এটা খুৱাবলৈ মোৰ হাজবেণ্ড বহুত ধনী ঘৰৰ বহুত ধনী বহুত টকা আছে তোৰ কি আছে তোৰতো একোৱে নাই

ইমান অট্টালিকাত থকা এজন লৰা কিবা ভাল নলগা হৈছে তেন্তে মোৰ লগত বিয়া হবলৈ পাতিয়া পল্লৱ অ বাইদেউ ৰব

তোৰ যোঁৱাই নহয় সি মোৰ মা দেউতাৰহে যোৱাই তোৰ নিচিনা দৰিদ্ৰ এজনী সি কত আৰু তই কত তোৰ নিচিনা মানুহৰ ঘৰলৈতো মোৰ আহিবৰে মন নাই ইয়াত ঠাণ্ডা পানী এগিলাচ খাবলৈও মোৰ ঘিণ লাগে কিন্তু এই পল্লৱ কিয় জানো এনেকুৱা পল্লৱে একেবাৰে দৰিদ্ৰবোৰকে বেছি ভাল পায় ভণ্টি কথা এটা মইতো সুধোনে তই বেয়া নাপাওঁতো নাপাওঁ অ সোধ তইনো মোক কিয় তোৰ বা বুলি পৰিচয় নিদিলি কেৱল দুখীয়া বাবেই নে মোক ঘৰৰ কাম কৰা ছোৱালী বুলি যে তই পৰিচয় দিলি মাহতে গম পালে একেবাৰে বৰ মাহঁতৰ তেতিয়াহ'লে সেইটোলৈ সেই ভিক্ষাৰীটোলৈ পলাই নহ তেখেত ভিক্ষাৰী নহয় এইটো হয় যে আমি দুখীয়া আমি কষ্ট কৰি খাইছো অ ভিক্ষা কৰাগৈ নাই অ ভণ্টি এ হব চুপঠাক তোৰ অঁকাত কি জনা আছে

তেখেতে নিজেই কষ্ট কৰি টকা ঘটিছে ঘৰত শাক পাচলিৰ খেতি কৰিছে ঘৰত হাঁহ কুকুৰা পুহিছে তেখেতৰ হাজিৰা কৰিছে গৈ আৰু লৰাটোক সকল তেখেত সকলৰ সংসাৰত সুখী আছে নিজেই কষ্ট কৰি খাই তেখেত সকলোৱে ইনকাম কৰিছে নিজেই কষ্ট কৰি ইনকাম কৰিছে আৰু তুমি তুমি আজিলৈকে এটকা এটা ইনকাম কৰি পাইছা নে জানো মইতো

নিজৰ বায়েক দুখীয়া ঘৰলৈ বিয়া হল বাবে নিজৰ বায়েকক বন কৰা ছোৱালী বুলি পৰিচয় দিছে সেইজনী ছোৱালীয়ে কেতিয়াবা যদি মোৰ পইচা নাথাকে মোক এৰি যাবলৈ

তই ইয়ালৈ অহাই নাই মোক এখেতে কৈয়ে আছে পল্লৱে যে মোক ইমান কৈছে বা কিয় অহা নাই বা কিয় অহা নাই এই সময়বোৰ নোপোৱা হৈছো অ তাতে ভিনদেউ ইয়াৰ পৰা গুচি যোৱাৰ পিছৰ পৰা মই বৰ অকলশৰীয়া আছে ভিনদেউৰ চাকৰিটো আকৌ হল চাচোন মোৰ বিয়াৰ পিছতহে অডমিশ্যন তাত হব মানে তহঁত নিগাজিকৈ সেই চহৰতে থাকিবিগীয়া নেকি অ আগৰ পৰা ইণ্টাৰভিউবোৰ দি আছিল বাবেহে অতি সোনকালে চাকৰিটো পালে এতিয়া আৰু আমাৰ দুখৰ দিনবোৰ গল অ ভনী আমি আমি এতিয়া চহৰত থাকিমগৈ বহুত দূৰত

ক্ষমা খুজিলেও মই শান্তি নাপাওঁ অ ভণ্টি সেনেকৈ কিয় কৈছ তই যে সলনি হলি মই বৰ সুখী বিয়াৰ আগদিনা তই মোক ক্ষমা খুজিছিলি দহ বাৰৰ ওপৰত মই তোক কৈছোচোন আৰু ক্ষমা নুখুজিবি বুলি সেইদিনা কান্দি কাটি বলিয়াৰ দৰে হ'ল তাৰপিছত তাইৰ সৰলতাবোৰ দেখি ময়ে এদিন জোঁৱাইলৈ ফোন কৰি কলো পল্লৱী সলনি হৈছে তাই বহুত সলনি হৈছে আৰু পল্লৱে বিয়া পাতিবলৈ মন কৰিলে এতিয়া সিহঁতো সুখী আমিও সুখী আৰু ভগৱানে আমাৰ সুখত আৰু অলপ সুখ দি দিলে আমাৰ ডাঙৰ জোঁৱাই চাকৰিটো দি অৱশ্যে সিহঁত যিটো অৱস্থাত আছিল সেইদৰেও আমি সুখী আছিলো মই সেইদৰেও সিহঁতক সুখী দেখিছিলো কিন্তু এতিয়া আৰু অলপ সুখৰ বাবে সিহঁত আগবাঢ়িছে আমি নথৈ আনন্দিত কালিলৈ তোমালোকৰ বা মানে আমাৰ অনু বেলেগ এখন চহৰলৈ যাব তাই মানুহজনৰ লগত থাকিবগৈ বাবুকো তাতে বহুৱাব সেয়ে আজি আহিলো ইয়ালৈ

বাবু মই তোমাক কেতিয়াও নাহাও তোমালোকৰ পাপাৰ চাকৰি নোহোৱা হলেও মই তোমাক কেতিয়াও দুখীয়া বুলি নাহাহিলোহেতেন আৰু মই মোৰ ভুলবোৰ বুজিলো বাবু